ওপৰৱালাৰ হেঁচাত আত্মসমৰ্পণ কৰিছিল দিবনে। আত্মসমৰ্পণৰ সময়ত দিবনৰ লগত কোনেই ফুকন ৰহস্যজনকভাৱে সলনি ক্ৰাইম ব্ৰাঞ্চৰ তদন্তকাৰী বিষয়া। কাঠমাণ্ডুত পিকে দত্ত কোন চাল ফাই দিছে আতিথ্য। আত্মসমৰ্পণৰ সময়ত দিবনৰ লগত আছিল এজন ফুকন উপাধিৰ লোক। আত্মগোপনৰ সময়ত এই ফুকনে দিবনক দিছিল ৰক্ষণাবেক্ষণ। কিন্তু কোনেই ফুকন? কিয় আৰক্ষীয়ে সামান্য সোধা পোছা নকৰিলে ফুকনক? কেৱল ফুকনেই নহয়, জেৰাত দিবনে কৈছে দুই মন্ত্ৰীৰ নাম। এনেবোৰ কথা পোহৰলৈ অহাৰ ভয়ত অতি গোপনেই এছ বি ত্ৰাসী নামত জেৰা কৰা হৈছে দিবনক। আনকি পূৰ্বৰ তদন্তকাৰী বিষয়া দেৱজিৎ দাসক নিশাটোৰ ভিতৰতেই সলনি কৰি তদন্তৰ দায়িত্ব অৰ্পণ কৰিছে মণি চমুৱাক। তদন্তকাৰী বিষয়াকো সকলো কথা গোপনে ৰখাৰ নিৰ্দেশ দিছে শীৰ্ষ আৰক্ষীয়ে। দিছপুৰৰ বৰমূৰীয়াৰ ঘনিষ্ঠ হোৱা বাবেই দিবন আৰু ফুকনক ৰক্ষণাবেক্ষণ দিছে নেকি বিজেপিয়ে? এছ আই কেলেংকাৰীত অন্য অভিযুক্তক পাণবজাৰ থানাত লকআপত ৰখাৰ বিপৰীতে দিবনক কিয় ৰখা হ'ল বিশেষ শাখাত? ক্ৰাইম ব্ৰাঞ্চৰ যিটো কেছ আছিলে, এইটো কেছত দিবন ডেকাক এৰেষ্ট কৰা হৈছে। দিবন ডেকাৰ এক্সামিনেশ্যন চলি আছে, ইণ্টাৰভিউ চলি আছে, এতিয়া 5 দিনৰ পুলিচ কাষ্টাডিত আছে। দিবন ডেকাটো লকআপত আছে আৰু তেওঁ থ্ৰেটৰ কথাটো আপোনালোকেও দেখিছে, ফেচবুকতো ওলাইছে, ক'ৰবাত ওলাইছে। সেইকাৰণে আমি আমাৰ যিটো মষ্ট চিকিউৰ লকআপ আছে তাত আমি ৰাখিছোঁ। ইপিনে পিকে দত্তৰ সন্ধানত নেপালত বাহৰ পাতিছে চি আই ডিৰ এটা দল। পিকে দত্তই আত্মগোপন কৰা শিলিগুৰিৰে এইখন হোটেল পাৰ্ক হেভেনতো অভিযান চলাইছে চি আই ডিৰ দলে। 23 ছেপ্টেম্বৰৰ নিশা এইখন হোটেলৰ 216 নম্বৰ ৰুমত আছিল পিকে দত্ত। জনক ভাইৰ সহায়ত শিলিগুৰিলৈ পলাইছিল পিকে দত্ত। প্ৰাক্তন ডি আই জিজনৰ ডিব্ৰুগড়ৰ নিৰ্মীয়মান এই অট্টালিকাটো চোৱা চিতাৰ দায়িত্বত থকা দিলীপ গগৈ ওৰফে ভাইয়ে পিকে দত্তক গাড়ীৰে থৈ আহিছিল শিলিগুৰি। শিলিগুৰিৰ পৰা নেপাললৈ পিছদিনা ৰাওনা হৈছিল পিকে দত্ত। কেইটামান চালফাই পিকে দত্তক নেপালত আতিথ্যৰ দিয়াৰ গুৰুতৰ তথ্য আহি পৰিছে DY-365ৰ হাতত। ভাৰত নেপালৰ কূটনৈতিক সম্পৰ্ক এতিয়া পূৰ্বৰ দৰে নহয়, যাৰ বাবে নেপাল চৰকাৰে পিকে দত্তক গ্ৰেপ্তাৰ কৰাৰ ক্ষেত্ৰত সহযোগ কৰাৰ আশাসীন, যাৰ বাবে হয়তো থমকিৰোৱাৰ উপক্ৰম হ'ব পিকে দত্তৰ গ্ৰেপ্তাৰ। কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সহযোগত সুব্ৰত কলিতা আৰু বিনয় কলিতা, DY-365।